নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে শাহী টেকনলজি ইউটিউব চেনেল। প্ৰতিদিনৰ দৰে আজিও বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। তো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাব, আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেনে চেনেলটোত প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু চাইডে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পাই যায়। আহকচোন আজি এই ভিডিঅ'টো আৰম্ভ। এই বহুত এটা ডাঙৰ আৰু ভয়ংকৰ খবৰ ওলাইছে, কিন্তু ইয়াত কৈছে যে এটা ৰাজনৈতিক ধমকিতে ভাৰত জিন্দাবাদো দিব আৰু মিয়া মিউজিয়ামো বন্ধ কৰিব। এই কথা ঘোষণা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তে ইয়াত কৈছে যে ৰাজ্যৰ ৰাজনীতিক শেহতীয়াকৈ বিতৰ্ক সৃষ্টি কৰা থকা মিয়া মিউজিয়াম আৰু AIDFৰ সমৰ্থক পাকিস্তান জিন্দাবাদ ধমনীক লৈ পুনৰ সৰব হ'ল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াত কৈছে যে বাইহাটা চাৰিআলি এক ক্ৰীড়াক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰি মন্ত্ৰীগৰাকীয়ে কয়, আজমলে যে ভাৰতৰ জিন্দাবাদো দিয়ে সেয়া সঁচা, কিন্তু পাকিস্তান বা বাংলাদেশ মুৰ্দাবাদ দিয়ে জানো। লগতে মন্ত্ৰীগৰাকীয়ে কয়, এটা ৰাজনৈতিক ধমকিতে অসম জিন্দাবাদো দিব, ভাৰতো জিন্দাবাদ ক'ব আৰু মিয়ামিজামো নোহোৱা হ'ব। উল্লেখযোগ্য যে বাইহাটা চাৰিআলি অঞ্চলৰ এক দীঘলীয়া অভাৱ মোচন কৰি দেওবাৰীয়াত 10 বিঘা ভূমি সামৰি ক্ৰীড়াক্ষেত্ৰখন আধাৰশিলা স্থাপন কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াত কৈছে যে সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপৰ শেহতীয়াকৈ কলাক্ষেত্ৰক লক্ষ্য কৰি বদৰুদ্দিন আজমলে কৰা মন্তব্যৰ ওপৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয়, তেওঁ কয় যে শংকৰদেৱ কলাক্ষেত্ৰৰ অসমীয়া সংস্কৃতি আঘাত কৰা কাৰ্য আমি কৰিবলৈ নিদিওঁ। এই কথা কয় মন্ত্ৰীগৰাকীয়ে। লগতে কয় যে অসমৰ হিন্দু মুছলমানৰ সংস্কৃতিৰ ভিন্নতা নাই, কিছুমানৰ লগত আমাৰ সংস্কৃতি নিমিলে। আজমলে ভাৰতৰ জিন্দাবাদ ধ্বনি দিলেও পাকিস্তান বাংলাদেশ মুৰ্দাবাদ ধ্বনি নিদিয়ে। আৰু লগতে মন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে আমিহে তেওঁৰ মুখৰে জিন্দাবাদ ধ্বনি উলিয়াইছোঁ। মন কৰিবলগীয়া যে এই বাইহাটা চাৰিআলিৰ অন্তৰ্গত দেওদুৰীয়াৰ আলিপুৰৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত অসম চৰকাৰৰ ৰাজহ বিভাগে আবণ্টন দিয়া 10 বিঘা ভূমিত এখন পূৰ্ণাংগ ক্ৰীড়াক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰি মন্ত্ৰীগৰাকীয়ে কয় যে ক্ৰীড়াক্ষেত্ৰতে অঞ্চলটোৰ এই দীৰ্ঘদিনীয়া অভাৱ পূৰণ কৰিব। চৰকাৰে এই ক্ষেত্ৰত দ্ৰুত উন্নয়নৰ আঁচনিৰে অঞ্চলটোৰ মানচিত্ৰ সলনি কৰি পেলাব। এই কথা ঘোষণা কৰে মন্ত্ৰী ডক্টৰ। বহুত এটা ডাঙৰ আৰু বহুত এটা ভয়ংকৰ খবৰলৈ আহিছে, কিয়নো ইয়াত কৈছে যে 2021ৰ অসমত চৰকাৰ পতন হ'ব, শূন্য হ'ব, অগব, ক'লে এইগৰাকী বিধায়কে। তে ইয়াত কোৱা হৈছে যে 2021ৰ অসমত BJP চৰকাৰ পতন হ'ব। News18ৰ আগত এই বিস্ফোৰক মন্তব্য আগবঢ়ালে অগব বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী প্ৰবীণ ডেকাই। লগতে কৈছে যে আগন্তুক 2021ৰ বিধানসভা নিৰ্বাচনত অসম গণ পৰিষদৰ আসন শূন্য হ'ব বুলিও কয় প্ৰবীণ ডেকাই। আৰু ইয়াত কৈছে যে অগপ নীতি আদৰ্শহীন হল দললৈ পৰ্যবেক্ষিত হ'ল বুলি এই দলটোৰ জ্যেষ্ঠ বিধায়কগৰাকীয়ে কয়। লগতে কৈছে যে অগপ দলক কঠোৰ ভাষাৰে সমালোচনা কৰাৰ গোবিন্দ ডেকাই কা বিৰোধী স্থিতিলৈ পুনৰ পাত্ৰাচাৰ কৰিছিল আৰু বিধানসভা সমষ্টিৰ নিৰ্বাচনত নামিব বুলি কয়। অৱশ্যে তেওঁ দুখন দল দহৈ নিৰ্বাচন খেলিব, সেই কথা জানুৱাৰী প্ৰথম সপ্তাহতে ৰাজহুৱা কৰিব। আগন্তুক নিৰ্বাচনৰ সম্পৰ্কত পাত্ৰাচাৰকুচিৰবাসীৰ বাবে সৈতে আলোচনাৰ মৰ্মে তেওঁ সিদ্ধান্ত ল'ব বুলি জানিব। বহুত এটা ডাঙৰ আৰু বহুত এটা ভয়ংকৰ খবৰ ওলাই আহিছে, কিয়নো ইয়াত কৈছে যে BTC মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগমনক লৈ বিৰোধিতা ওদালগুৰিৰ আছু আৰু আদিবাসী ছাত্ৰ সন্থাৰ বিৰোধী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ আৰু তাইৰ মূৰ্তি জ্বলাই উত্তাল কৰি তোলে। তে ইয়াত কৈছে যে BTC মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগমনক লৈ বিৰোধিতা। লগতে কৈছে যে ওদালগুৰিত আছু আৰু আদিবাসী ছাত্ৰ সন্থাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ আৰু তেওঁলোকে দাবী কৰিছে যে জনসভালৈ বাহিৰৰ মানুহ আলৈ অনা অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। আৰু ইয়াত কৈছে যে ছাত্ৰ সন্থা আৰু আদিবাসী দুয়োটা সংগঠনৰ পথত টায়াৰ জ্বলাই তীব্ৰ প্ৰতিবাদ সংগঠন দুটাৰ। আৰু তেওঁলোকে দাবী কৰে যে কা আমি নামানো, হিমন্ত বিশ্ব শৰ্মা গো বেক ধৱনীৰে উত্তে। বহুত এটা ডাঙৰ গুৰুত্বপূৰ্ণ আৰু বহুতেই এটা জানিবলগীয়া খবৰ লাগিছে সকলো অসমবাসী ৰাইজৰ বাবে, কিয়নো ইয়াত কৈছে যে ভাতৃ দ্বিতীয়া উপলক্ষে ৰাজ্যিক বন্ধ ঘোষণা চৰকাৰৰ। তে অসম চৰকাৰে পোন প্ৰথমবাৰৰ বাবে এই বন্ধ ঘোষণা কৰিছে, ৰাজ্যিক বন্ধ হিচাপে ঘোষণা কৰিছে। তে কি বন্ধ আৰু কি প্ৰতিষ্ঠানসমূহ বন্ধ থাকিব তে জানো আহক এই প্ৰতিবেদন। অসমতেই কৈছে যে গুৰুখাসকললৈ সুখবৰ, ভাতৃ দ্বিতীয়া উপলক্ষে 16 নৱেম্বৰ ৰাজ্যিক বন্ধ ঘোষণা অসম চৰকাৰৰ। তে ইয়াত কৈছে যে অহা 16 নৱেম্বৰৰ ৰাজ্যিক বন্ধ হিচাপে ঘোষণা, গুৰ্খা সম্প্ৰদায়ৰ পবিত্ৰ উৎসৱ যেতিয়া উপলক্ষে এই বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। লগতে ইয়াত কৈছে যে গুৰ্খা সম্প্ৰদায়ৰ পবিত্ৰ উৎসৱ তথা এই ভাতৃ দ্বিতীয়া এই দুজ আদি কাৰ্তিক মাহৰ শুক্লপক্ষৰ দ্বিতীয় তিথিত এই উৎসৱ পালন কৰা হয়। আৰু ইয়াত কোৱা হৈছে যে এক প্ৰেছ বিবৃতিৰ যোগে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা ঘোষণা কৰিছে। পূৰ্বতে সীমিত বন্ধৰ তালিকাত নাছিল ভাতৃ দ্বিতীয়া, এতিয়া ৰাজ্যিক বন্ধ হিচাপে ঘোষণা কৰা হৈছে। তে পূৰ্বতে এই বন্ধ ঘোষণা কোনো কাৰণে কৰা নাছিল, তে এই প্ৰথম পূৰ্ণবাৰৰ বাবে এই বন্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। বহুত এটা ডাঙৰ আৰু বহুত এটা ভয়ংকৰ খবৰ ওলাই আহিছে, বিস্ফোৰক মন্তব্য কৰিছে, কিয়নো ইয়াত কৈছে যে BJP চৰকাৰক যদি এইবাৰ অসমৰ পৰা বিদায় দিব নোৱাৰিলে মুছলমানসকলক হিন্দু ধৰ্ম গ্ৰহণ কৰিব লাগিব। কংগ্ৰেছী বিধায়ক ৱাজিদ আলী চৌধুৰীয়ে এই বিস্ফোৰক মন্তব্য ঘোষণা কৰিছে।
তে ইয়াত কৈছে যে বিজেপি চৰকাৰক যদি এইবাৰ অসমৰ পৰা বিদায় দিব নোৱাৰিলে তেনে মুছলমানসকলে হিন্দু ধৰ্ম গ্ৰহণ কৰিব লাগিব। এই মন্তব্য আগবঢ়াইছে খালমাৰৰ সমষ্টি কংগ্ৰেছী বিধায়ক ৱাজিদ আলী চৌধুৰীয়ে। এনেধৰণে এটা পাছত এটাৰ আনটো বিস্ফোৰক মন্তব্য দক্ষিণ খালমাৰৰ সমষ্টি কংগ্ৰেছী বিধায়ক ৱাজিদ আলী চৌধুৰীয়ে এক কৰ্মী সভা অনুষ্ঠিত হৈ দক্ষিণ খালমাৰৰ এই কথা স্পষ্ট কৰে আৰু লগতে কৈছে যে সমষ্টিটোৰ ৰাভাতাৰী গাঁৱৰ পঞ্চায়তৰ কাৰ্যালয়ৰ সন্মুখত অনুষ্ঠিত সভাখনৰ পূৰ্বে বিধায়কগৰাকীয়ে পঞ্চায়তখনৰ কাৰ্যকালৰ খেলপথাৰ চি চি ব্লকৰ কাম আধাৰশিলা স্থাপন কৰি এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে সৰ্বানন্দ সোণোৱালৰ চৰকাৰ ব্যৰ্থ চৰকাৰ, স্বাধীনতাৰ পাছত এইখন চৰকাৰৰ দিনত যিমান দুৰ্নীতি হৈছে অন্য চৰকাৰৰ দিনত এনে দুৰ্নীতি কেতিয়াও হোৱা নাছিল বুলি মন্তব্য কৰে বিধায়কগৰাকী। লগতে কৈছে যে পঞ্চায়তৰ উন্নয়নৰ বাবে এনেৰেগা আঁচনিৰ কামৰ বাবেও 20% উৎকোচ দিব লাগে, বিধায়ক পুঁজিৰ বাবে কাম কৰিবলৈ হ'লেও উৎকোচ লাগে এই চৰকাৰখনক। আৰু কৈছে যে তদুপৰি আছাউদ্দিন ওৱেছিৰ বাবে বিহাৰৰ মুছলমান ভোট বিভাজন হোৱাৰ মহাবন্ধন চৰকাৰ গঠন কৰিব নোৱাৰিলে ৱাছিৰ মৌলবেদী দল অসমত নিৰ্বাচন খেলিলে ক্ষতি নহয় কংগ্ৰেছৰ। আজমলে যোৱা বিধানসভা নিৰ্বাচনত কংগ্ৰেছক ক্ষতি কৰিছিল যদিও এইবাৰ আজমলৰ আমাৰ লগত মহাজোঁট বন্ধনত আছে। আৰু লগতে কৈছে যে দক্ষিণ খালমাৰ ব্লক কংগ্ৰেছৰ সভাপতি আব্দুল ছবুৰ আহমেদৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত বিধায়কগৰাকী উপস্থিত থাকি বিজেপি চৰকাৰৰ কঠোৰ সমালোচনা কৰে। আচলতে নিৰ্বাচনৰ দিন চমু চাপিবলৈ ধৰাৰ লগে লগে এইদৰে বিধায়কগৰাকী কৰ্মী সভাৰ জৰিয়তে নিৰ্বাচনী ৰণডংকা বজাই কংগ্ৰেছ ভোট দিবলৈ বহুত এটা ডাঙৰ গুৰুত্বপূৰ্ণ আৰু বহুত এটা ভাল খবৰ মুকলি হৈছে সমূহ অসমবাসীৰ ৰাইজৰ বাবে। কিয়নো ইয়াত কৈছে যে 5 মাহ ধৰি জ্বলি থকা বাগজান জুই অৱশেষত নিৰ্বাপিত কৰিবলৈ সক্ষম হ'ল। লগতে কৈছে যে বাগজানবাসীয়ে অৱশেষত স্বস্তিৰ নিশ্বাস পালে, অৱশেষত বাগজান তৈলাক্ষেত্ৰৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হ'ল অইল কৰ্তৃপক্ষ। লগতে কৈছে যে 163 দিন ধৰি প্ৰায় 5 মাহৰো অধিক সময় অহৰহ প্ৰচেষ্টাৰ অন্তত কানাডাৰ পৰা অনা স্নাইং ইউনিট নামৰ বিশেষ যন্ত্ৰৰ জৰিয়তে এই জুই নিৰ্বাপন কৰিবলৈ বিদেশী বিশেষ যন্ত্ৰৰ লগতে অইল ইণ্ডিয়াৰ কৰ্তৃপক্ষ সক্ষম হৈছে। আৰু ইয়াত কৈছে যে 8 জনীয়া বিদেশী বিশেষজ্ঞৰ দলটোৱে সফলতাৰে স্নাইবিং ইউনিটৰ সহায়ত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে। আৰু কৈছে 5 নৱেম্বৰত কানাডাৰ পৰা আহিছিল বিশেষ দলটো, তেতিয়াৰ পৰাই স্নাইবিং ইউনিটৰ জৰিয়তে জুই নিৰ্বাপন কৰাৰ কাম আৰম্ভ কৰিছিল অইল কৰ্তৃপক্ষই। উল্লেখযোগ্য যে ৰাজ্যৰ লগতে দেশৰ তোলপাৰ লগোৱা ভয়ংকৰ ঘটনা আৰম্ভণি হৈছিল চৰ্চিত বিষয় মে' মাহত 27 মে'ত গেছ নিগৃহীত হৈছিল আৰু জুই 9 জুনত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছিল বাগজানৰ তৈলাক্ষেত্ৰত। এই অগ্নিকাণ্ডতে অকাল প্ৰাণ হেৰুৱাইছিল 3 জনকৈ অইল কৰ্মী কাম কৰা লোকে। কিন্তু ইয়াত কৈছে যে সেই বাঘজনৰ অভিশপ্ত জুই অৱশেষত নিয়ন্ত্ৰণ দিশে কানাডাৰ কালিগাৰী আৰু আনা ষ্টাইবিং ইউনিটৰ জৰিয়তে নিয়ন্ত্ৰণ কোনো ধৰণৰ অঘটন নঘটিলে নহয় ক্লিং আৰু প্ৰক্ৰিয়া সম্পূৰ্ণ। এই খবৰ ওলাইছে ইয়াত কৈছে যে সুযোগ বুজি বিগ ব্ৰাদাৰ হোৱাৰ অংক আজমল ইউএডিএফৰ। তে ইয়াত কৈছে যে বিহাৰ নিৰ্বাচনৰ বিপৰ্যয় কংগ্ৰেছ দলৰ বাবে কঢ়িয়াই আনিছে অসংখ্য সংকেত। 2014 চনৰ লোকসভাৰ নিৰ্বাচনৰ পৰাই ক্ৰমান্বয়ে হৈ অহা দলটোৱে বিভিন্ন ৰাজ্যৰ মিত্ৰতাৰ ৰাজনীতি কৰি মুখ থেকেচা খাবলগীয়া হৈছে। কংগ্ৰেছৰ ব্যৰ্থতাৰ সৈতে উদাহৰণখন সদ্য সমাপ্ত বিহাৰ বিধানসভা নিৰ্বাচন। 243 জনীয়া বিহাৰৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলে প্ৰতিদ্বন্দ্বিতা কৰিছিল 70খন আসনত। তীব্ৰ আপত্তিৰ পাছতো RJDয়ে কংগ্ৰেছৰ আকোজৰোজ মনোভাৱৰ ভাৱৰ বাবে 70টা সমষ্টি এৰি দিবলগীয়া হ'ল। আৰু ইয়াত কৈছে যে 845টাকৈ অধিক সমষ্টিত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পৰা অৱস্থাত নাছিল। ফলাফলত দেখা গ'ল যে 70টা সমষ্টিৰ ভিতৰত মাত্ৰ 19টা সমষ্টিতে কংগ্ৰেছে জয়লাভ কৰিবলৈ সক্ষম হ'ল। আৰু লগতে কৈছে যে কংগ্ৰেছৰ এনে দুৰ্বল প্ৰদৰ্শনৰ বাবে RJD নেতৃত্বাধীন মহাজোঁট সংঘৰ সংখ্যাগৰিষ্ঠতাৰ পৰা মাত্ৰ 12খন আসন পিছুৱাই থাকিল। এইদৰে সমৰ্থতকৈ অধিক আসনত প্ৰতিদ্বন্দ্বিতা কৰি কংগ্ৰেছৰ নিজৰ লগতে মিত্ৰ দলকো ক্ষতিগ্ৰস্ত কৰিলে। বিহাৰৰ কংগ্ৰেছৰ সাফল্যৰ হাৰ আছিল মাত্ৰ 27%, এই একমাত্ৰ উদাহৰণ নহয়। ইয়াৰ পূৰ্বে 2017 চনৰ উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টীৰ সৈতে মিত্ৰতাৰ নিৰ্বাচন অৱতীৰ্ণ হৈছিল কংগ্ৰেছ। ৰাজ্যখনৰ কোনো সাংগঠনিক ভেটি নথকাৰ পাছতো দলটোৱে মুঠ 114খন আসনত প্ৰতিদ্বন্দ্বিতা কৰে আৰু বিজয়ী হয় মাত্ৰ 7খন আসনত। উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সফলতাৰ হাৰ হ'ল মাত্ৰ 6%। আৰু ইয়াত কৈছে যে ইয়াৰ পাছত 2019 চনৰ মহাৰাষ্ট্ৰত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ আছিল বিগ ব্ৰাদাৰ। ৰাজ্যখনত কংগ্ৰেছে নিজে 147খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে NCPৰ বাবে এৰিলে 121খন আসন। নিৰ্বাচনী ফলাফলত কংগ্ৰেছ 44খন আসনত জয়ী হোৱাৰ বিপৰীতে NCPয়ে লাভ কৰিলে 54খন আসন। অৰ্থাৎ দেশৰ দ্বিতীয় বৃহত্তম ৰাজ্যখনৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ সফলতাৰ হাৰ 30% হোৱাৰ বিপৰীতে মিত্ৰ দল NCPৰ সফলতাৰ হাৰ হ'ল 45%। নিৰ্বাচনোত্তৰ সময়ত উদ্ধব্ধ আৰু হোৱাৰ বিশেষ পৰিস্থিতিৰ বাবে কংগ্ৰেছ এতিয়া সেই শিৱসেনা নেতৃত্বৰ মহাৰাষ্ট্ৰ চৰকাৰৰ অংশীদাৰ। কিন্তু ইয়াত কৈছে যে এক প্ৰকাৰ এই অসম্ভৱ মহাজোঁট সাকাৰ কৰি তোলাৰ কৃতিত্ব মহাৰাষ্ট্ৰৰ ষ্টেমিন
খ্যাতি এন সি পিৰ নেতাৰ শাৰদ পাৱাৰেহে কংগ্ৰেছৰ তাত কোনো ভূমিকা নাই। বৰ্তমান সময়ত কংগ্ৰেছ ঝাৰখণ্ড চৰকাৰো অংশীদাৰ বুলি জানিব পাৰি। কিন্তু ইয়াত কৈছে তাতোতকৈ কংগ্ৰেছতকৈ ভাল ফলাফল প্ৰদৰ্শন কৰিছে ঝাৰখণ্ডৰ মুক্তি মৰ্চা চমুকৈ জে এম এ আৰু 44 আসনত প্ৰতিদ্বন্দ্বিতা কৰি 30 আসনত জয়লাভ কৰাৰ বিপৰীতে কংগ্ৰেছে 31 আসনত প্ৰতিদ্বন্দ্বিতা কৰি মাত্ৰ লাভ কৰিছে 16 আসন। ইয়াত কৈছে অৰ্থাৎ জে এম এমৰ নেতৃত্বত ঝাৰখণ্ডৰ কংগ্ৰেছৰ শাসনলৈ আহিছে এটাৰ পাছত আন এটা উদাহৰণ স্পষ্ট কৰি দিছে যে মিত্ৰদল হিচাপেও কংগ্ৰেছৰ ভাৰসাম্য যোগ্য নহয়। গতিকে শেহতীয়া বিহাৰ নিৰ্বাচনত কংগ্ৰেছৰ শোচনীয় প্ৰদৰ্শনৰ প্ৰভাৱ অসমতো পৰিছে। এহাতে হতাশ হৈ কেইবাগৰাকীও কংগ্ৰেছৰ বিধায়ক দল এৰিবলৈ ওলাইছে বুলি শুনা গৈছে।